সো হেল্ল' গাইজ সো এইটো মই অফাৰ মই ইউটিউবত চাইছোঁ যে এটা হেডফোন অৰ্ডাৰ দিলে দুটা আহে ঠিক আছে সো সেইকাৰণে মই এইটো অৰ্ডাৰ দিছিলোঁ আজি আহি পাইছে সো এতিয়া আমি আনবক্সিং কৰিম সো মই এতিয়া কাটি আছোঁ এইটো বক্সটো কি আছে চাওঁ সো এইটো হৈছে কেছ মেনু আৰু এতিয়া আহিব আমাৰ এই দুটা মেইন এইটো খালী হৈ গ'ল সো এইটো কেছ মেনু এইটোত কাম নাই 1200 টকা সো মেইন বস্তু দুটা আমি এতিয়া চাম এইটো আছে ফাৰ্ষ্ট হেডফোন এইটো কালাৰটো বা কি আহে চাওঁ এতিয়া কালাৰটো কি আছে কালাৰটো মই অৰ্ডাৰ দিছোঁ হোৱাইট তো হোৱাইটে আহিব হয় নাই সো হোৱাইট কালাৰ আহিছে এইটো হোৱাইট কালাৰ হয় নেক্সট যেটো আছে সো ফুল সো এইটোৰ কালাৰ হোৱাইট দুটা বগা মই অৰ্ডাৰ দিছিলোঁ ঠিক আছে সো দুটা হৈ গ'ল মোৰ ওচৰত এতিয়া খুলি চাম ইয়াৰ ফিজিকেল ষ্ট্ৰাকচাৰটো কেনেকুৱা আছে সো তাৰটো বহুত দীঘলীয়া হয় ঠিক আছে বহুত ধুনীয়া হেডফোন পাবজি খেলাৰ বাবে বেষ্ট হেডফোন সেইকাৰণে আনিছোঁ মই এইটো গিফ্ট দিব আনিছোঁ ঠিক আছে মই এটা ৰাখি দিম আৰু গিফ্ট দিম ঠিক আছে আৰু নহ'লে গিভৱে কৰি দিম পিছত বাৰু ইমান হেডফোন কৰিম মই আগৰো এটা আছে ব্লেক হেডফোন দেখুৱাম বাৰু ভিডিঅ'টোৰ পিছত ঠিক আছে সো চাওক বহুত বেয়া হ'লে মোৰ লগত বহুত বেয়া হ'ল এইটো মই আগত লৈছোঁ 1 বছৰ আগত মই এইটো 1200 টকা দি লৈছোঁ কিন্তু আজি মই ফ্লিপকাৰ্টত অফাৰ আজি মানে 3 দিন আগত পাইছোঁ ফ্লিপকাৰ্টত অফাৰ পাইছোঁ যে এনেকুৱা দুটা হেডফোন 1200 টকা ঠিক আছে চাওক সেম টু সেম হেডফোন খালি কালাৰটো চেঞ্জ হয় দুটা হেডফোন 1200 টকা সো আপোনালোকে যদি কিনিব ইচ্ছা আছে কিন্তু মানে বহুত বেষ্ট কোৱালিটি ভাল হয় এইবিলাকৰ মই এইটো দি শুনিছোঁ সেম টু সেম মই চেক কৰিলোঁ এতিয়া ঠিক আছে আপোনালোকে যদি বিশেষকৈ পাবজি খেলে পাবজি কাৰণে বেষ্ট হেডফোন হৈ যাব এইটো সো ইমান হেডফোন কি কৰোঁ ৰে কোনটো দি গান শুনি এটা লাগিব হয় মোক ঠিক আছে অফাৰ কাৰণে ঠিক আছে অফাৰ আছে মই লিংকটো দি দিম ডিছক্ৰিপশ্যনত সো আপোনালোকে যদি কাৰোবাক গিফ্ট দিব ইচ্ছা কৰিছে গিফ্ট দিব পাৰে আৰু আপোনাৰ বাবে এটা দিব ঠিক আছে এটা দামত দুটা পাই গৈছে আপুনি আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব ঠিক আছে সো আজিৰ এইখিনি বাই বাই টেক কেয়াৰ